এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ মৰিগাঁও জিলাৰ মিকিৰভেটাত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা। মিকিৰভেটা আৰক্ষী থানাৰ অন্তৰ্গত চতমণিপুৰত সংঘটিত হৈছে দুৰ্ঘটনাটো। দুৰ্ঘটনাত থিতাতে নিহত হয় এজন ব্যক্তি। AS02BC3158 নম্বৰৰ এখন ড্ৰাম্পাৰৰ খুন্দাত চাইকেল আৰোহী আবুল হুছেইন নামৰ লোকজন থিতাতে নিহত হয়। দুৰ্ঘটনা সংঘটিত কৰি গাড়ী চালক পলায়ন কৰে যদিও হেণ্ডিমেনক আটক কৰে স্থানীয় ৰাইজে। পৰিস্থিতি উত্তপ্ত হোৱাত ঘটনাস্থলীত মিকিৰভেটা আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। পুনৰ আপোনালোকক জনাইছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ মৰিগাঁও জিলাৰ মিকিৰভেটাত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা। মিকিৰভেটা আৰক্ষী থানাৰ অন্তৰ্গত চতমণিপুৰত সংঘটিত হৈছে দুৰ্ঘটনাটো। দুৰ্ঘটনাত থিতাতে নিহত হয় এজন ব্যক্তি। AS02BC3158 নম্বৰৰ এখন ডাম্পাৰৰ খুন্দাত চাইকেল আৰোহী আবুল হুছেইন নামৰ লোকজন থিতাতে নিহত হয়। দুৰ্ঘটনা সংঘটিত কৰি গাড়ী চালক পলায়ন কৰে যদিও হেণ্ডিমেনক আটক কৰে স্থানীয় ৰাইজে। পৰিস্থিতি উত্তপ্ত হোৱাত ঘটনাস্থলীত মিকিৰভেটা আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আমাৰ ইয়াত ডাম্পাৰ উৎপাদটো বাঢ়িছে আৰু লগতে ডাম্পাই মানে আমাৰ গৰু দি পেলাই পথাৰৰ পৰা আহি থকা অৱস্থাত মানুহজন 100 মিটাৰমান চুচুৱাই লৈ আহিছে, চাইকেল লৈ আহিছিলে, একদম ফিনিছ, খালি মাথাটো আছে আৰু, বাকী এনে গুড়া কৰিলে। তেখেতৰ নাম হ'ল আমাৰ আবুল হুছেইন। কোনখিনিত হৈছে ঘটনাটো? ঘটনাটো আমাৰ চতমণিপুৰ মছজিদৰ পৰা 100 মিটাৰ আঁতৰত, চতমণিপুৰ মছজিদৰ পৰা 100 মিটাৰ আঁতৰত এই ঘটনাটো হৈছে। এই স্পটটো আছেই, দেখা পাব আপোনালোকে। আমাৰ পৰা উৎপল শইকীয়া, ৰিপৰ্ট নৰ্থ ইষ্ট ভিউ। যোৰহাটৰ এখন নিৰ্ভৰযোগ্য ঔষধ প্ৰতিষ্ঠান দীপালী মেডিকেল, ইয়াত বিভিন্ন ৰোগৰ ঔষধ উপলব্ধ। তদুপৰি বিভিন্ন বিভাগৰ অভিজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা প্ৰদানৰ ব্যৱস্থা। পুৱা 9 বজাৰ পৰা নিশা 12 বজালৈকে আমি আপোনাৰ সেৱাত ব্ৰতী। আমাৰ ঠিকনা এইটো ৰোড, যোৰহাট, অপজিট আসাম পেট্রোল পাম্প। যোগাযোগ 9435090042। এখন উন্নত মানদণ্ডৰ বস্ত্ৰৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান চিলেকশ্যন। পুৰুষ, মহিলা, শিশু সকলোৰে সাজ পোছাক ইয়াত উপলব্ধ। আমাৰ এই প্ৰতিষ্ঠানত প্ৰতিটো সামগ্ৰীতেই 20-30% মূল্যত ৰেহাই পাব। গতিকে পলম নকৰি আজিয়েই আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ বস্ত্ৰ। আমাৰ ঠিকনা চিলেকশ্যন, ওলপালিবাট, যোৰহাট। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ। বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে নিৰ্বাচিত কৰা বিষয়সমূহ উন্নত মানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT 2 বছৰ, BMLT 3 বছৰ, BSc MLT 3 বছৰ, নাৰ্ছিং এছিষ্টেণ্ট 1 বছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ 1 বছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপী টেকনিচিয়ান 2 বছৰ, লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পচন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ। সেয়েহে মই আহিছো সুঞ্জৰী জুৱেলাৰীলৈ। ঢোলবিৰি, জোনবিৰি, দুগদুগিকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই, কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্কযুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, 80 ৰোড তৰাজান, যোৰহাট।